শুনাচোন, তোমাকে কৈছোঁ, মোৰ বুকুৰ অয়াঙে দয়াঙে ভাহি ফুৰা অনুভৱৰ টুকুৰাবোৰৰ উমান পাইছানে বাৰু? পথাৰৰ বোকাময় আলিবোৰৰ মাজেদি লৰি ফুৰা মইজনীৰ ছবি ভাহিছেনে বাৰু? কেনেকৈ বা আছা, কি বা কৰিছা? বন্দুকৰ গুলীবোৰৰ মাজত মোক বিচাৰি পোৱা জানো? মৰম নামৰ আৱেগবোৰে তোমাক চানি ধৰে জানো? মোৰহে সময়বোৰ নেযায় নোপোৱাই লাগেও। তুমি বিহীন প্ৰতিটো পল, প্ৰতিটো মুহূৰ্ত কেনেদৰে যে কটাওঁ মই। তুমি এৰি যোৱা সেই এজাৰজোপাৰ তললৈ সদায় যাওঁ। তুমি কাষত নাথাকিলেও তোমাৰ সুবাসবোৰে চানি ধৰে মোৰ চৌপাশ। বৰফাবৃত্ত পাহাৰৰ মাজত মাতৃভূমিৰ ভালপোৱাৰে পৰিতৃপ্ত হৈ ৰৈ থকা তোমাৰ সংগীবোৰৰ কথা যেতিয়া তুমি কোৱা, কেনে লাগে জানা? মোৰ হৃদয়ত ধপধপনি উঠে। শত্ৰুৰ অস্ত্ৰৰ আঘাতত বৈ যোৱা তেজৰ নৈখনৰ কথা যেতিয়া কোৱা, মোৰ বুকুত মৰমৰ চানেকি তুলি ৰৈ থকা তুমি দেখোন চকুৰ আগত ভাহি আহা। তথাপিও তোমাৰ আগত অনুকম্পিত মোৰ হৃদয়খন নেদেখাওঁ। জানোছা তুমি পিছলি পৰা? অভিমানবোৰে থকা সৰকা কৰিলেও দেশৰ মানচিত্ৰৰে ভৰি থকা তোমাৰ বেগটোত কেতিয়াও নভৰাওঁ মোৰ ফটো। ভয় লাগে, জানোছা তুমি হেৰুৱাই পেলোৱা শত্ৰু বিনাশৰ সঠিক ৰাস্তা? তুমি বিহীনতাত জৰ্জৰিত হ'লেও মই কেতিয়াও নুসুধো, মনত পৰেনে মোলৈ? নাজানো মই স্বদেশ প্ৰেমৰ তোমাৰেই নীতি কি, সেই ভালপোৱাৰ সংজ্ঞা কি, য'ত মৃত্যুক জিনি তুমি আগবাঢ়া। ভাৰতীয় সেনাৰ পোচাকযোৰ যেতিয়া তুমি পিন্ধা, মই উঠনি উঠো একমাত্ৰ তোমাৰ বাবে, তোমাৰ প্ৰেমিকা বাবে। টিভি পৰ্দাত যেতিয়া দেখো সেই চিনাকি পোচাকযোৰত অচিনাকি মুখবোৰৰ মৃতদেহবোৰ, উফ, তোমাক আজুৰি আনি মোৰ কাষত থবলৈ মন যায়। তথাপিও নকওঁ একো, মই যে তোমাৰ প্ৰেমিকা। সাহসৰ মালাধাৰী ময়ো পিন্ধি লৈছো ঠিক তোমাৰ দৰে। মোৰ কোলাত মূৰ থৈ এদিন যে মৰমেৰে কৈছিলা, তোমাৰ মৰমবোৰৰ মাজতেইতো মোৰ সাহসবোৰ সোমাই থাকে। মই পৰিপূৰ্ণ হৈছিলো তেতিয়া। গাড়ীৰে গৈ থকা সৈনিকবোৰৰ সেই মন পৰশা স্বদেশ প্ৰেমৰ গীতৰ তালে তালে ময়ো দেখোন হিল্লোলিত হওঁ, যেনেদৰে তুমি হোৱা। আজি পিছে তোমালৈ বৰকৈ মনত পৰিছে। কেলেণ্ডাৰৰ তাৰিখবোৰ বাৰে বাৰে গণিছো, কিমান দিন যে হ'ল। শুকুলা বৰফৰ মাজত তুমি উজাগৰি নিশা কটোৱা। তথাপিও মই নকওঁ একো, মই যে তোমাৰ প্ৰেমিকা। তোমাৰ সাহস আৰু দৃঢ়তাৰ তালতেই ময়ো আওৰাওঁ। বন্দে মাতৰম।